চপৰা চপৰে খহিছে ভৰলুৰ গাৰ্ডৱাল। বাহিৰে বেৰ দি তৰুণ নগৰত ভৰলু গাৰ্ডৱাল ৰখোৱাৰ চেষ্টা। যিকোনো মুহূৰ্তত খহি পৰিব পাৰে ভৰলুৰ এটা অংশ। কাৰ ভুলৰ বাবে বাৰে বাৰে খহি পৰে ভৰলুৰ গাৰ্ডৱাল? এ গুৱাহাটী মহানগৰীৰ মাজেৰে বৈ যোৱা ভৰলু নৈ লেতেৰা কদৰ্য পুতিগন্ধময় বুলি পৰিচিত এইখন ভৰলুলৈ আহিছে আন এক ভাবুকি। এফালৰ পৰা খহিব ধৰিছে ভৰলুৰ গাৰ্ডৱাল। ভৰলুৰ কাষতে নিৰ্মাণ হৈছে বিশমহলীয়া অট্টালিকা। প্ৰত্যেক ৰূপৰ নিৰ্মীয়মান দালানৰ প্ৰতি অভিযোগৰ আঙুলি স্থানীয় ৰাইজৰ। কিহৰ কাৰণে মানে ইমান ডাঙৰ ডাঙৰ ডাম্পাৰ বালিৰ গাড়ী ইয়াতে যাই থাকে, সেইকাৰণে মানে হেৰি হৈছে। ভাঙিলেতো বহুত বিপদ হৈ যাব। ইয়াতে কিমান মানুহ আছে চাইছে না নাই, কিমান বিল্ডিং চিল্ডিং আছে, কিবা মানে এনেকুৱাতো মানে তাৰমানে ইমান ডাঙৰ ডাঙৰ বিল্ডিং হৈ আছে, ডাম্পাৰ চাম্পাৰ চলি থাকে। তৰুণ নগৰত প্ৰত্যেক ৰূপে নিৰ্মাণ কৰি থকা ফ্লেটসমূহলৈ দৈনিক আহ-যাহ হয় শিল বালি ইটা ৰোড কঢ়িয়াই অনা বহু বাহনৰ। বাহনসমূহৰ অধিক ওজন হোৱাৰ বাবে ভৰ সহিব নোৱাৰে ভৰলুৰ গাৰ্ডৱালে, যাৰ ফলত এইদৰে এফালৰ পৰা খহিছে ভৰলুৰ গাৰ্ডৱালখন। মেৰামতিৰ নামত কেইডালমান বাহিৰে গাৰ্ডৱালখন ধৰি ৰখাৰ চেষ্টা বিভাগীয় কৰ্তৃপক্ষৰ। নাই কোনো স্থায়ী সমাধান। ভৰলুৰ নামত চলিছে বহু লুণ্ঠন, কিন্তু সলনি নহ'ল ভৰলুৰ পৰিৱেশ। আন একাংশৰ আকৌ অভিযোগ, নিম্ন মানদণ্ডৰ কামৰ বাবে খহি পৰিছে ভৰলুৰ গাৰ্ডৱাল। এই ফ্লেটবিলাক হৈ আছে, এই সেইটো এটা লোডৰো এটা কথা আছে, তথাপিতো কামটো কিন্তু আমি দেখাত নিম্নমানৰ হৈছে। তো আমাৰ চিন্তাই হৈছে পানী এইটোতো ভাগি আহিলে গোটেই পানী ভৰলু বাগৰি আহিব নহয়। আৰু আপোনালোকে কামটোও চাওক কামটোৰ কেনেকৈ মানে শিলৰ মাজত কোনো মচলা চচলা নাই এনেকৈ কৰিছে কামবিলাক। এতিয়া গোটেই বস্তুখিনি খহি আহিছে, কামটো ভাল কৰা ভালকৈ কৰা হ'লে হয়তো এইটো এনেকুৱা। বাৰিষা এজাক বৰষুণতে ভৰি পৰে ভৰলু নৈ, আৰু সেই পানী ৰোধ কৰিবলৈ দিয়া গাৰ্ডৱালৰ যদি এনে অৱস্থা হয় তেন্তে যিকোনো মুহূৰ্তত ভয়াৱহ বিপদৰ সন্মুখীন হ'ব পাৰে তৰুণ নগৰবাসীয়ে। এই সমস্যাসমূহ গুৰুত্ব দিবনে GMDA নাইবা GMCA? বিভাগীয় মন্ত্ৰীয়ে এই ক্ষেত্ৰত কিবা ব্যৱস্থা ল'বনে, নে প্ৰত্যেক গ্ৰুপৰ দিশপুৰৰ লগত থকা ঘনিষ্ঠ সম্পৰ্কৰ বাবে নিশ্চুপ হৈ ৰ'ব প্ৰশাসন? ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয়ৰ সৈতে সুকেলেন্দ্ৰাস্কোৱা ৰিপৰ্ট NKTV+।